প্ৰেমৰ স্নেপশ্বট কথা প্ৰাঞ্জল ডেকা আবৃত্তি প্ৰীতি দাস। তোমাৰ চাৱনিতে মোৰ প্ৰেমৰ বাৰিষা হৈছিল। তোমাৰ হাঁহিতে আকাশৰ পৰা বৰষুণ টোপাল হৈ পৰিছিল ভালপোৱাবোৰ। সময়ৰ সতত তুমি মই পৰা আমি হৈছোঁ। প্ৰেমক সাক্ষী কৰি দুয়োৰে হোৱাৰ পণ লৈছিল। হেঁপাহবোৰ তোমাৰ পৰা আৰম্ভ হৈছিল, দুখবোৰ তোমাৰ হাঁহিতে অন্ত পৰিছিল। তোমাৰ ভাৱনাৰে দিনটোৰ আৰম্ভণি কৰি তোমাৰ নামতে অন্ত পেলাইছিল। ব্যস্ততাৰে ভৰা এটি দিন মুঠৰ ওপৰত তোমাৰ নামতে পাৰ কৰিলোঁ প্ৰতিটো পল অনুপল। সুখবোৰ কিজানি খন্তেকৰ বাবেহে আহিছিল। তুমি মোৰ পৰা আজি বহু দূৰলৈ গুচি গ'লা। মই নজনাকৈ আৰু একো নোকোৱাকৈয়ে গুচি গ'লা। নিজানত এতিয়াও তোমাৰ নামতে উচুপি উঠো। কোনেও নজনাকৈ, কোনেও নেদেখাকৈ। তুমি আঁতৰি গৈছা, তাক লৈ মোৰ অকণো দুখ নাই। মাথো ৰৈ গ'ল অযুত উত্তৰবিহীন প্ৰশ্ন, যিবোৰ প্ৰশ্নৰ উত্তৰৰ অপেক্ষাত ৰৈ থাকিল শৰীৰটো জীৱন। তুমি নেথাকিলেও তোমাৰ নামতে আজি তোমাৰ নামতে পাৰ কৰিলোঁ জীৱনৰ প্ৰতিটো ক্ষণ। ভুল ক'ত হৈছিল? ক্ষমাহীন ভুলৰ শাস্তিয়ে বা কি? তোমাক সুখী কৰিব নোৱাৰাটোৱে মোৰ দুখ নে আন কিবা? আজিও নুবুজিলোঁ। গোটেই জীৱনটোৰ বাবে নুবুজাৰ সাঁথৰ হৈ ৰৈ অৰেটো জীৱন। যি কৰিলা ভালেই কৰিলা। তুমি এৰি গ'লা বুলিয়েই তোমাৰ প্ৰতি আগ্ৰহ নাই। এতিয়া আছে মাথো নিভাঁজ প্ৰেমৰ স্বাৰ্থহীন অযুত ভালপোৱা। তুমি সুখী হোৱা, সাগৰৰ গভীৰতাৰ জোখেৰে সুখী হোৱা। সময় হ'লে কেতিয়াবা ক'বা মোৰ দুখ বা ভুল ক'ত কৰিলোঁ। জানিবহে বহুত মন যায় জানানে, মাথো নিজকে শুধৰাবলৈ। ধন্যবাদ।